ৰাতি হওক বা দিনতেই হওক, শুই থকাৰ অৱস্থাত সপোন দেখাটো তেনেই সাধাৰণ কথা। সপোন শাস্ত্ৰত সপোনৰ বহুতো গুৰুত্বও আছে। সপোন শাস্ত্ৰৰ মতে কিছুমান সপোনৰ শুভ ফল পোৱা যায় যদিও কিছুমানে আকৌ অশুভ ফলৰো ইংগিত দিয়ে। এনে বহুতো সপোন আছে যিবোৰ আমি প্ৰায়েই দেখি থাকোঁ, কিন্তু আমি তাৰ অৰ্থটো নাজানো। এই সপোনবোৰ মনত প্ৰশ্ন হৈ ৰৈ যায়। আজি আমি আপোনালোকক এনে কিছুমান সপোনৰ বিষয়ে ক'ম যিয়ে আপোনাৰ ভাগ্য সলনিও কৰিব পাৰিব। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। ভিডিঅ'টিৰ আৰম্ভণিতে কৈ দিওঁ, এনেধৰণৰ নতুন নতুন আপডেটসমূহৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। মানুহে ৰাতিৰ টোপনিত নানা ধৰণৰ সপোন দেখে। কিছুমান সপোন খুব ভয় লগা যদিও কিছুমান খুব হাস্যকৰ আৰু ৰসাল হৈ পৰে। বহু সপোন বহুজনে মনত ৰাখিব নোৱাৰে আৰু কিছুমান সপোন বহুতৰ ৰাতিপুৱালৈ মনতো থাকে। স্বপ্নশাস্ত্ৰ অনুসৰি কিছুমান মানুহে এনে কিছু সপোন দেখিবলৈ সক্ষম হয় যি সপোনে তেওঁক ভাগ্যশালী কৰি পেলায়। এনে সপোন কোটিৰ ভিতৰত এজন মানুহেহে দেখা পায় আৰু যিজনে দেখে তেওঁ প্ৰাচুৰ্য ধান ধনৰ অধিকাৰী হৈ কোটিপতি হৈ পৰাও কোনো আশ্চৰ্যকৰ কথা নহয়। স্বপ্নশাস্ত্ৰত আৰু উল্লেখ আছে যে সৰু ডাঙৰ সপোন দেখাৰ পিছত সেই সপোনৰ কথা কোনো দ্বিতীয় ব্যক্তিৰ আগত প্ৰকাশ কৰা অনুচিত, অন্যথা শুভ সপোনবোৰ নফলিয়ায়। যদিহে কোনোবাই প্ৰকৃতিৰ সৈতে জড়িত যেনে চৰাই বা পক্ষী, নদী, হ্ৰদ, জলাশয়, পৰ্বত, পাহাৰ আদিৰ সপোন দেখে বা তেনে স্থানলৈ নিজে ফুৰিবলৈ যোৱা দেখা পায়, তেনেহ'লে জানিব যে তেওঁৰ জীৱনলৈ খুব সোনকালেই ভাল খবৰ আহি আছে। যদিহে সপোনত কোনো ব্যক্তিৰ মৃত্যু হোৱা আনকি নিজৰো মৃত্যু হোৱা দেখা পোৱা যায়, তেনেহ'লে সেই সপোনক ভয় কৰাৰ কোনো প্ৰয়োজন নাই বা সেই সপোন ভয়ৰ কোনো কাৰণ হ'বই নোৱাৰে। বৰং সেই সপোনৰ পৰা নিজৰ বেয়া দিনসমূহ অৰ্থাৎ সমস্যাৰ জৰ্জৰ অৱস্থাৰ পৰা নিজেই উপশম লাভ কৰাৰ সংকেত আহি আছে বুলি আপুনি ধৰি ল'ব পাৰে। সপোনত কোনো ব্যক্তিৰ মৃতদেহ দেখা নাইবা কোনো ব্যক্তিৰ মৃত্যু হোৱা নাইবা নিজৰেই মৃত্যু হোৱা দেখা সপোনৰ ফলত ব্যক্তি বিশেষে আগন্তুক দিনত কোনো নতুন কামৰ সন্ধান যেনে চাকৰি বাকৰি হওক বা নতুন ব্যৱসায় বাণিজ্যই হওক নাইবা কোনো প্ৰভাৱশালী ব্যক্তিৰ সান্নিধ্য পাবলৈ গৈ আছে বুলি বিশ্বাস কৰা হয়। ইফালে জ্যোতিষশাস্ত্ৰ অনুসৰি সপোনত যদিহে মানুহৰ মৃতদেহ দেখা হয় তেনেহ'লে তাক শুভ মান্যতা দিয়া হয়। যদিহে সপোনত মৃত ব্যক্তিক কবৰ বা শ্মশানলৈ লৈ গৈ থকা দেখিছে নাইবা জ্বলাই থকা বা কবৰ দি থকা পৰিলক্ষিত হৈছে, তেনেহ'লে নিশ্চয়কৈ জানিব যে তেনে সপোন দেখা লোকজনৰ ভৱিষ্যত জীৱনত কিবা নতুন আৰু ভাল পৰিৱৰ্তন আহিবলৈ গৈ আছে। যদিহে মৃত ব্যক্তিক পানীত উপঙি থকা দেখিছে তেনেহ'লে দেখা ব্যক্তিজনৰ জীৱনত সকলো পুৰণি বিষয়বস্তু এৰি থৈ নতুন বিষয়বস্তুত মনোনিৱেশ কৰাৰ সংকেত আহি পৰে। যদিহে সপোনত বহুতো মৃত ব্যক্তি দেখিছে তেনেহ'লে বহুত সোনকালে আপোনাৰ ভাগ্যৰ পৰিৱৰ্তন হ'বলৈ গৈ আছে। আৰু যদি সপোনত নিজকে মৃত হোৱা বুলি দেখিছে তেনেহ'লে খুব সোনকালে আপোনাৰ জীৱন সলনি হোৱাৰ সংকেত বুলিও ভবা উচিত। নিজৰ মা দেউতাৰ মৃতদেহ দেখা সপোন যদি দেখিছে তেনেহ'লে সেয়া নিজৰ ভাগ্য উদয় আৰু উন্নতিৰ সংকেত বুলি জ্যোতিষশাস্ত্ৰত কোৱা হয়। কিন্তু তেনে সপোন দেখাৰ পাছতেই ভয়ৰ বশৱৰ্তী হৈ সপোনটোৰ বিষয়ে দ্বিতীয়জন ব্যক্তিক প্ৰকাশ কৰা অনুচিত, কিয়নো কাৰোবাক কৈ দিয়াৰ ফলত সপোনটোৰ পৰা হ'বলগীয়া শুভ প্ৰতিফলন বিপৰীতমুখী হ'ব পাৰে, অৰ্থাৎ ভাল প্ৰতিফলনৰ পৰা বঞ্চিত হৈও পৰিব পাৰে। সপোনত যদিহে মাছ ধৰি থকা দেখিছে নাইবা মাছ দেখিছে অৰ্থাৎ মাছৰ ব্যঞ্জন খাই থকা দেখিছে, তেনেহ'লে সেয়া কোনো ভয় বা শংকাৰ কাৰণ হ'বই নোৱাৰে। বৰং এই সপোনে আপোনাৰ জীৱনলৈ শুভ সংকেত লৈ আহিব পাৰে। স্বপ্নশাস্ত্ৰ অনুসৰি এনে সপোন দেখিলে ব্যক্তি বিশেষৰ অতি শীঘ্ৰেই ধান আৰু ধন প্ৰাপ্তিৰ যোগ আহে বুলিও বিশ্বাস কৰা হয়। সপোনত ভগৱান বা ঈশ্বৰৰ প্ৰতিমূৰ্তি দেখা সৌভাগ্যৰ কথা। এই সপোনৰ অৰ্থ বহুতো থাকিব পাৰে। শাস্ত্ৰ অনুসৰি এজন সাত্বিক আৰু পবিত্ৰ লোকে সপোনত ভগৱানক দেখিবলৈ পায়। সপোনত ভগৱান দৰ্শন মানেই ব্যক্তিবিশেষৰ দেহত ইতিবাচক শক্তিৰ জাগ্ৰত হোৱা। সোণৰ আঙুঠি পিন্ধা মানুহ সপোনত দেখিলে তেওঁ অতি সোনকালেই জীৱনসংগী লাভ কৰে।
ইয়াৰ লগত কোনোবাই যদি সপোনত চাকুৰ তথা চাকুৰ চৰাই দেখিবলৈ পায় তেনেহ'লে তেওঁৰ ভাগ্য জিলিকিবলৈ বেছি সময় নালাগে। এনে এজন ব্যক্তিয়ে কেৱল এজন ভাল জীৱনসংগী পোৱাই নহয় তাৰ লগতে বহুতো টকা উপায়। আনহাতে যদিহে আপুনি সপোনত খেলপথাৰ দেখা পায় তেনেহ'লে ই আপোনাৰ বাবে এটা অত্যন্ত শুভ লক্ষণো হ'ব পাৰে, কিন্তু ভাল খবৰ শুনাহে পাব পাৰে। যদি আপুনি সপোনত শংখৰ শব্দ শুনিছে বা শংখ দেখা পাইছে তেনেহ'লে ইয়াৰ পৰা বুজা যায় যে আপুনি খুব সোনকালেই টকাও লাভ কৰিব। যদিহে আপুনি সপোনত ক'ৰবালৈ গৈ আছে আৰু বাটত সাজি কাচি থকা ৰঙা শাৰী পিন্ধি কোনো মহিলাৰ আৱিৰ্ভাৱ হয় তেনেহ'লে ই ইংগিত দিয়ে যে মহালক্ষ্মীৰ আশীৰ্বাদ আপোনাৰ ওপৰত আছে। যদি সপোনত আপুনি মাছ দেখা পায় তেনেহ'লে ইয়াক অত্যন্ত শুভ বুলি গণ্য কৰা হয়। সপোনত মাছ দেখাৰ অৰ্থ হ'ল হয়তো খুব সোনকালেই ভাল খবৰ আপুনি শুনিবলৈ পাব। ইয়াৰ দ্বাৰা এটা নতুন কামৰ আৰম্ভণিৰ ইংগিতো পোৱা যায়। সপোনত সোণালী ৰঙৰ মাছ দেখিলে মৰম আৰু সন্মান লাভ কৰাৰ ইংগিত লাভ কৰা হয়। সপোনৰ জগতখনৰ বিভিন্ন ৰহস্যময় কথা কৈ শেষ কৰিব নোৱাৰি। সপোন সকলোৱে দেখে যাৰ ভিন ভিন অৰ্থও থাকে। কিছু সপোন দেখি মানুহ ভয়ত টোপনিৰ পৰা জাগি উঠে যদিও কেতিয়াবা আকৌ কিছুমান সপোন দেখিলে মন প্ৰাণো ভৰি উঠে আৰু তাক গোটেই জীৱন পাহৰিব পৰা নাযায়। এই সপোনবোৰৰ মাজতেই এনে কিছুমান সপোন আছে যাক দেখিলে মানুহৰ ভাগ্য সলনি হৈ যায়, কিয়নো তেনে সপোন ভগৱানৰ সংকেত মৰ্মেহে লোকজনে দেখিবলৈ পায়। স্বপ্নশাস্ত্ৰ অনুসৰি কিছুমান সপোনে মানুহৰ জীৱনলৈ সুখ সমৃদ্ধি আৰু ধন সম্পত্তি কঢ়িয়াই লৈ আহে। তেনে কিছু সপোনৰ ভিতৰত কেইটামানৰ বৰ্ণনা দিবলৈ যত্ন কৰা হ'ল। স্বপ্নশাস্ত্ৰ অনুসৰি যদিহে সপোনত নিজৰ মা দেউতাক দেখা পায় তেনেহ'লে তাক অত্যন্ত শুভ মান্যতা দিয়া হয়। সপোনত যদি মা দেউতা উভয়ে বা কোনো এজনে নিজৰ সন্তানক জলপান কৰোৱা দেখা পাইছে অৰ্থাৎ জলপান খুৱাই থকা দেখা পায় তেনেহ'লে সেয়া অত্যন্ত মংগলজনক আৰু সেই ব্যক্তি আগন্তুক সময়ত খুব কম দিনৰ ভিতৰতে প্ৰচুৰ ধন সম্পত্তিৰ অধিকাৰী হৈ পৰাৰো সম্ভাৱনা প্ৰকট। যদিহে কোনোৱে ওখ পাহাৰৰ নিজৰাৰ পৰা পানী পান কৰা সপোন দেখা পায় তেনেহ'লে সেয়াও অত্যন্ত মংগলজনক বুলি কোৱা হয়। আনকি ওখ পাহাৰ পৰ্বতৰ নিজৰা বৈ থকাৰ সপোন দেখা ঈশ্বৰৰ বৰদান ৰূপেও মান্যতা দিয়া হয়। স্বপ্নশাস্ত্ৰ অনুসৰি এনে সপোন 1 কোটি লোকৰ ভিতৰত এজন লোকৰ দেখাৰহে সৌভাগ্য হয়। তেনেলোকৰ অতি সোনকালেই সুন্দৰ জীৱন যাপন কৰাৰ লগতে সুখী হোৱাৰ যুগো আহি পৰে আৰু এনে সপোন দেখিলে আনৰ সৈতে কেতিয়াও ভাগ বতৰা কৰা উচিত নহয়। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে আপোনাৰ লগতে আন 10 জনৰ উপকাৰ হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। লগতে চেনেলটো যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। খুব সোনকালে এটি অতি সুন্দৰ ভিডিঅ'ৰ জৰিয়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।